আহমেদ, মই আলিয়া মটৰছৰ অনাৰ হওঁ। আমাৰ নগাঁৱত ইলেক্ট্ৰিক অকিনাৱা ইলেক্ট্ৰিক শ্ব'ৰুম প্ৰথমবাৰৰ কাৰণে আৰম্ভ হৈছে 2021 চনৰ পৰাই। মই তাৰ পৰা 21 চনৰ পৰা এতিয়ালৈকে মই গাড়ী চেল কৰি আছোঁ। যিহেতু অসম চৰকাৰে এবাৰ 75 সংখ্যক আমাৰ স্বাধীনতা দিৱস উপলক্ষে অমৃত মহোৎসৱ আৰম্ভ কৰিছে, তেখেতসকলৰ এই উৎসৱত অনুপ্ৰাণিত হৈ ময়ো মোৰ ডিলাৰৰ ফালৰ পৰা গ্ৰাহকসকলৰ কাৰণে অলপ অফাৰৰ ব্যৱস্থা কৰিছোঁ। মই প্ৰত্যেক গাড়ীত মোৰ ডিলাৰৰ ফালৰ পৰা 3000 টকাকৈ অফাৰ দিয়া হৈছে, গ্ৰাহকসকলে যাতে অতি সহজতে গাড়ীটো ক্ৰয় কৰি স্বাধীনতা মহোৎসৱত যাতে গাড়ীটো লৈ ঘূৰি ফুৰিব পাৰে, তিৰংগা লৈ ঘূৰি ফুৰিব পাৰে। এইটো কেতিয়ালৈকে থাকিব? এইটো আমাৰ 15 আগষ্ট সন্ধিয়া 4 বজালৈকে থাকিব। হয়, আপোনাৰ এই শ্ব'ৰুমখন ক'ত অৱস্থিত? সম্পূৰ্ণ আমাৰ নগাঁৱৰ ঢিং ৰোড সবৰগাঁৱত অৱস্থিত, নিয়াৰ ডিউকিয়াৰ হস্পিটেল।